নমস্কাৰ এটা ডাঙৰ খবৰ লৈ আহিছো কাশ্মীৰ পুনৰ অখান্ত কৰিব বিচাৰিছে পাকিস্তানে কাশ্মীৰ অখান্ত কৰি পুনৰ ভাৰতক অস্থিৰ কৰিব বিচাৰিছে পাকিস্তানে G20 সন্মিলনৰ পিছতে কাশ্মীৰ পুনৰ অখান্ত কৰাৰ অভিখণ্ডি ৰচিছে শিৰবৈৰী পাকিস্তানে দিল্লীত নৰেন্দ্ৰ মোদী চৰকাৰ অহাৰ পিছতে কাশ্মীৰক লৈ ভাৰতৰ যি কঠোৰ স্থিতি তাৰ পিছত লাহে লাহে কাশ্মীৰ শান্ত হৈছিল কাশ্মীৰলৈ ঘূৰি আহিছিল স্বাভাৱিক জীৱন কাশ্মীৰত ফুলিছিল নতুন ফুল কাশ্মীৰত সূচনা হৈছিল নতুন অধ্যায়ৰ শান্তি সম্প্ৰীতি আৰু উন্নয়নৰ প্ৰগতি আৰু বিকাশৰ নতুন অধ্যায় ৰচনা হৈছিল কাশ্মীৰত কিন্তু কাশ্মীৰক পুনৰ অশান্ত কৰিবলৈ নতুন অভিসন্ধি ৰচিছে চুবুৰীয়া ৰাষ্ট্ৰ চিৰবৈৰী পাকিস্তানে G20 সন্মিলনত এনে কি হ'ল যাৰ বাবে G20 সন্মিলনৰ সামৰণিৰ পিছতে বিচলিত হৈ পৰিছে পাকিস্তান পাকিস্তান বিচলিত হৈ পৰাৰ কাৰণে পুনৰ পাকিস্তানে কাশ্মীৰক অশান্ত কৰাৰ চেষ্টা আৰম্ভ কৰিছে কাশ্মীৰক অশান্ত কৰি ভাৰতক পুনৰ অস্থিৰ কৰাৰ চেষ্টা কৰিছে পাকিস্তানে কাৰণ G20 সন্মিলনত ভাৰতৰ সফলতা ভাৰতৰ সাফল্য দেখি ভাৰতৰ উত্থান দেখি বিশ্বত ভাৰতৰ বিশ্বগুৰু হ'বলৈ যোৱা এই উত্থান দেখি পাকিস্তান শংকিত হৈ পৰিছে পাকিস্তান জ্বলিছে পাকিস্তান ঈৰ্ষান্বিত হৈছে আৰু কোনোপধ্যেই এই কথা হজম কৰিব পৰা নাই পাকিস্তানে যে চুবুৰীয়া দেশ ভাৰত বিশ্বগুৰু হ'ব G20 সন্মিলনৰ সফল সামৰণিৰ পিছতে গোটেই বিশ্বত এতিয়া ভাৰতৰ জয়গান গোটেই বিশ্বত মোদীৰ জয়গান এই ভাৰতৰ জয়গান শুনি ৰ'ব পৰা নাই পাকিস্তান লগে লগে আৰম্ভ কৰিছে সন্ত্ৰাসবাদীৰ সহায়ত কাশ্মীৰ অশান্ত কৰাৰ ভয়ংকৰ অভিসন্ধি ভয়ংকৰ কুচকাৱাজ এক শীৰ্ষ সূত্ৰৰ পৰা জানিব পৰা মতে G20 সন্মিলনৰ সামৰণিৰ পিছৰ পৰাই ভাৰতত টাৰ্গেট কৰি লৈ ভাৰতৰ বিভিন্ন অঞ্চলক টাৰ্গেট কৰি লৈ আক্ৰমণ কৰাৰ কুটাঘাতমূলক কাৰ্য সংঘটিত কৰাৰ বাবে সন্ত্ৰাসবাদী সংগঠনবোৰক নিৰ্দেশ দিছে পাকিস্তান চৰকাৰে পাকিস্তান চৰকাৰ পাক সেনা আৰু পাকিস্তানৰ চোৰাংচোৱা সংস্থা ISI তৎপৰ হৈ পৰিছে ভাৰত বিৰোধী কাৰ্যকলাপত আফগানিস্তান আৰু বেলুচিস্তানত পাকিস্তানৰ অৱস্থা তথৈবচ আফগানিস্তানত পাকিস্তানৰ প্ৰতি সহমৰ্মিতা নাই বেলুচিস্তানত পাকিস্তানৰ প্ৰতি আছে চূড়ান্ত ঘৃণা গতিকে এই দুই ঠাইত পাকিস্তানৰ পৰাজয়ৰ বা পাকিস্তানৰ ব্যৰ্থতাৰ পিছতেই জনতাক বিপথে পৰিচালিত কৰিবলৈ পুনৰ কাশ্মীৰ ইছ্যুক নতুনকৈ জীয়াই তুলিবলৈ চেষ্টা কৰিছে পাকিস্তানে যাৰ বাবে পাকিস্তানৰ সৌহাদস্বৰূপ হৈ পৰিছে সন্ত্ৰাসবাদী সংগঠনসমূহ বিগত কেইটামান দিনত বিশেষকৈ চলিত সপ্তাহটোতে দেখা গৈছে কেইবাটাও সন্ত্ৰাসবাদী আক্ৰমণ জম্মু কাশ্মীৰৰ ৰাজৌৰী অনন্তনাগ আৰু বাৰামুলাত সন্ত্ৰাসবাদীৰ যি ব্যাপক কুচকাৱাজ দেখা গৈছে তাক লৈ উদ্বিগ্ন হোৱাৰ এই কথা কিন্তু ভাৰতীয় সেনা পিছপৰি ৰোৱা নাই অনন্তনাগত ভাৰতৰ চাৰিজন জোৱান শ্বহীদ হৈছে এজন কৰ্ণেল শ্বহীদ হৈছে এজন মেজৰ শ্বহীদ হৈছে জম্মু কাশ্মীৰ আৰক্ষীৰ এগৰাকী DSP শ্বহীদ হৈছে আৰু এজন আৰক্ষী বিষয়া শ্বহীদ হৈছে কিন্তু ইয়াৰ প্ৰতিশোধ লৈছে ভাৰতে লগে লগে প্ৰতিশোধ লৈছে ভাৰতীয় সেনাই বাৰামুলাত তিনিটা সন্ত্ৰাসবাদী সদস্যক ধৰাশায়ী কৰি চাৰিজন শ্বহীদৰ প্ৰতিশোধ লৈছে ভাৰতীয় সেনাই আৰু লগে লগে পাকিস্তানলৈ দিছে কঠোৰ সকিয়নি সন্ত্ৰাসবাদ কোনোপধ্যে সহ্য কৰা নহ'ব 1980ৰ দশকৰ পৰাই সন্ত্ৰাসবাদী সংগঠনৰ সহযোগত কাশ্মীৰক অশান্ত কৰি অহা পাকিস্তানে এইবাৰ আন এক ভয়ংকৰ পৰিকল্পনা ৰচনা কৰিছে শেহতীয়াকৈ মোদী চৰকাৰ নেতৃত্বত অহাৰ পিছতেই পাক ভাৰত সীমান্তত কাঁইটীয়াতাঁৰৰ ব্যৱস্থা অতি কটকটীয়া কৰি তোলা হৈছিল পাক ভাৰত সীমান্তত ভাৰতীয় সেনাৰ টহল ভাৰতীয় সেনাৰ পহৰা ভাৰতীয় সেনাৰ মোতায়েন বৃদ্ধি কৰা হৈছিল যাৰ ফলত বাৰম্বাৰ চেষ্টা কৰিও পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদীয়ে ভাৰতলৈ অনুপ্ৰৱেশ কৰিব পৰা নাছিল কোনোবা অনুপ্ৰৱেশ কৰিবলৈ সক্ষম হৈছিল যদিও লগে লগে ধৰাশায়ী হৈছিল ভাৰতীয় সেনাৰ গুলীত পাকিস্তানে এইবাৰ ড্ৰোনেৰে সন্ত্ৰাসবাদী প্ৰেৰণৰ এক ভয়ংকৰ অভিসন্ধি ৰচনা কৰিছে ড্ৰোন বিমানেৰে আকাশমাৰ্গেৰে কাশ্মীৰত সন্ত্ৰাসবাদী সদস্যক ড্ৰপ কৰাৰ ভয়ংকৰ অভিসন্ধি ৰচিছে পাকিস্তানে পাকিস্তানৰ ছত্ৰছায়াত লালিত পালিত কুখ্যাত সন্ত্ৰাসবাদী সংগঠন লস্কৰ ই তৈবাৰ ট্ৰেইনিং কেম্পত ড্ৰোনৰ অনুশীলন চলি আছে এই ড্ৰোনৰ সহযোগত এই ড্ৰোনৰ সহায়ত
সন্ত্রাসবাদী সদস্যক কেনেদরে কাশ্মীরত ড্রপ কৰিব পৰা যাব, আকাশমার্গেৰে কেনেদরে সন্ত্রাসবাদী জম্মু কাশ্মীরলৈ প্রেরণ কৰিব পৰা হ'ব তার অনুশীলন চলি আছে। এই ভিডিও এক্সক্লুসিভলি সিএনএন নিউজ 18 এ বজোৱাৰ পিছতে সমগ্র দেশত চাঞ্চল্য সৃষ্টি হৈছে আৰু এই ভিডিওই প্ৰমাণ কৰিছে ভাৰতক পুনৰ অস্থিৰ কৰি তোলাৰ বাবে পাকিস্তান কিমান তৎপর হৈ আছে, পাকিস্তান কিমান অস্থিৰ হৈ আছে, যাতে যিকোনো মূল্যৰ বিনিময়ত ভাৰতক অস্থিৰ কৰি তুলিব পাৰি, কাশ্মীৰক অশান্ত কৰি তুলিব পাৰি। পাকিস্তানৰ চকৰগড়ত থকা লস্কৰী তৈবাৰ ড্ৰোন ট্ৰেইনিং কেম্পত ড্ৰোনৰ সহায়ত কাশ্মীৰত সন্ত্ৰাসবাদী প্ৰেৰণৰ অনুশীলন জোৰদাৰ গতিত চলি আছে। মাটিত নহয়, এই সন্ত্ৰাসবাদীসকলক আকাশমাৰ্গেৰে জলস্থানত, পানীত, নৈ বা পুখুৰীত বা হ্ৰদত সন্ত্ৰাসবাদী সংগঠনসমূহক লেণ্ডিং কৰোৱাৰ বাবে অনুশীলন চলি আছে আৰু এই অনুশীলনৰ এক্সক্লুচিভ ভিডিঅ' পোহৰলৈ অহাৰ পিছতে ভাৰতীয় সেনাও তৎপৰ হৈ পৰিছে আৰু লগে লগে উন্মোচিত হৈছে পাকিস্তানৰ নিকৃষ্ট আৰু ভয়ংকৰ ব্লু প্ৰিণ্ট। প্ৰশ্ন হৈছে, পাকিস্তানে পুনৰ কিয় সন্ত্ৰাসবাদীৰ শৰণাপন্ন হৈছে? পাকিস্তানত এতিয়া চূড়ান্ত অৰ্থনৈতিক সংকট। আজিৰ তাৰিখত পাকিস্তানত প্ৰতি লিটাৰ পেট্ৰলৰ দাম 300 টকাৰ ওপৰত, প্ৰতি লিটাৰ ডিজেলৰ দাম 250 টকাৰ ওপৰত, প্ৰতি কেজি চাউল দাইল আদিৰ দাম 100 টকাৰ ওপৰত। এনে অৱস্থাত পাকিস্তান এতিয়া অৰ্থনৈতিকভাৱে এক জৰুৰীকালীন পৰিস্থিতিৰ সন্মুখত আছে। বিগত কেইবাবছৰ ধৰি পাকিস্তানৰ চূড়ান্ত অৰ্থনৈতিক সংকটে গ্ৰাস কৰি ৰাখিছে। তদুপৰি আছে পাকিস্তানৰ ভিতৰত থকা সন্ত্ৰাসবাদী সংগঠন তেহৰিকে তালিবানী পাকিস্তান, চমুকৈ TTP বা পাকিস্তানী তালিবানী। পাকিস্তানী তালিবানীক প্ৰতিহত কৰিবলৈও পাকিস্তানক এতিয়া এক নতুন কৌশলৰ প্ৰয়োজন হৈছে। কাৰণ এই পাকিস্তানী তালিবানীৰ মূল লক্ষ্যই হৈছে পাকিস্তান চৰকাৰক উৎখাত কৰা, পাকিস্তান প্ৰশাসনক ব্যৰ্থ কৰা। পাকিস্তান চৰকাৰৰ, পাকিস্তান সেনাৰ ওপৰত তেহৰিকে তালিবানী পাকিস্তানৰ ক্ৰমান্বয়ে আক্ৰমণ বৃদ্ধি পোৱাৰ লগে লগে ভাৰত, পাকিস্তান আৰু পাকিস্তান আফগানিস্তান সীমান্তত পাকিস্তান সেনাই নতুনকৈ কুচকাৱাজ কৰিবলৈ কাশ্মীৰৰ সন্ত্ৰাসবাদী সংগঠনসমূহৰ, কাশ্মীৰ বেছ পাকিস্তান সমৰ্থিত সন্ত্ৰাসবাদী সংগঠনসমূহৰ শৰণাপন্ন হ'বলৈ বাধ্য হৈছে। আন এক গুৰুত্বপূৰ্ণ কথা হৈছে পাকিস্তানত অহা নৱেম্বৰত সাধাৰণ নিৰ্বাচন হোৱাৰ সম্ভাৱনা আছে। পাকিস্তানত যদি সাধাৰণ নিৰ্বাচন হয়, নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ পাকিস্তানক লাগে এক খুব ব্যাপক আৰু খুব ডাঙৰ এটা ইছ্যু, যি সময়ত ৰাজনৈতিক অস্থিৰতাই পাকিস্তানক জুৰুলা কৰি ৰাখিছে, আভ্যন্তৰীণ সন্ত্ৰাসবাদী সংগঠনসমূহে পাকিস্তানক অতিষ্ঠ কৰি ৰাখিছে, অৰ্থনৈতিক সংকটে পাকিস্তান চৰকাৰক বিব্ৰত কৰি ৰাখিছে। সেই সময়ত কাশ্মীৰতকৈ ডাঙৰ ইছ্যু আৰু পাকিস্তানৰ বাবে একো হ'ব নোৱাৰে। কাশ্মীৰত সন্ত্ৰাসবাদী আক্ৰমণ কৰি কাশ্মীৰ পাকিস্তানে দখল কৰিব, কাশ্মীৰ লাগে পাকিস্তানক, এই ইছ্যুটো পুনৰ জীয়াই তুলি আগন্তুক নিৰ্বাচনী বৈতৰণী পাৰ হ'বলৈ অহোপুৰুষাৰ্থ কৰিছে পাকিস্তানে। ইপিনে পাকিস্তান চৰকাৰে সন্ত্ৰাসবাদীসকলৰ বিৰুদ্ধেও লৈছে কঠোৰ ব্যৱস্থা। শেহতীয়াকৈ পাকিস্তানৰ স্পেচিয়েল ইনভেষ্টিগেটিভ ইউনিটে 13টা সন্ত্ৰাসবাদী সদস্যৰ সম্পত্তি বাজেয়াপ্ত কৰিছে আৰু ইয়াকে লৈ পাকিস্তান জনতাৰ মাজত দেখা গৈছে ব্যাপক উৎসাহ। যি সময়ত পাকিস্তানৰ স্পেচিয়েল ইনভেষ্টিগেটিভ ইউনিটে সন্ত্ৰাসবাদী সংগঠনৰ সদস্যসমূহৰ সম্পত্তি বাজেয়াপ্ত কৰিছে, সেই সময়তে ঢোল বজাই জনতাই আনন্দও প্ৰকাশ কৰিছে। এফালে চৰকাৰে যদি কাশ্মীৰ ইছ্যুক লৈ সন্ত্ৰাসবাদ বিয়পাৰ বাবে উঠি পৰি লাগিছে, একে সময়তে দেশৰ ভিতৰতেই সন্ত্ৰাসবাদীৰ বিৰুদ্ধেও দেখা গৈছে ব্যাপক তৎপৰতা। সন্ত্ৰাসবাদীৰ সম্পত্তি বাজেয়াপ্ত কৰাৰ সময়ত এই আনন্দ প্ৰকাশেই হৈছে জনসাধাৰণৰ মনৰ কথা। সন্ত্ৰাসবাদ কোনেও নিবিচাৰে, না ভাৰত না পাকিস্তানৰ জনতাই, কিন্তু পাকিস্তান চৰকাৰে যেন কেতিয়াও এই সন্ত্ৰাসবাদীৰ কবলৰ পৰা মুক্ত নহ'ব, সন্ত্ৰাসবাদীসকলৰ পৃষ্ঠপোষকতা যেন কেতিয়াও বন্ধ নকৰিব। G20 সন্মিলনৰ পিছতেই ভাৰতক যিদৰে গোটেই বিশ্বই বন্দনা কৰিছে, ভাৰতৰ শক্তিক যিদৰে গোটেই বিশ্বই বন্দনা কৰিছে, ভাৰতৰ আতিথ্যক গোটেই বিশ্বই যিদৰে বন্দনা কৰিছে, ভাৰতৰ কূটনৈতিক দক্ষতাক যিদৰে গোটেই বিশ্বই বন্দনা কৰিছে, ভাৰতৰ নেতৃত্বক যিদৰে গোটেই বিশ্বই বন্দনা কৰিছে, সেই সকলোবোৰ দেখি ভাৰত যে বিশ্বগুৰু হ'বলৈ গৈ আছে সেই কথাকে অনুধাৱন কৰি, সেই কথাকে ভাবি পাকিস্তান বিচলিত হৈ পৰিছে আৰু পাকিস্তানে এতিয়া নতুনকৈ ভাৰতক পুনৰ অস্থিৰ কৰাৰ
চক্রান্ত আরম্ভ করেছে আর সন্ত্রাসবাদীর সহায় অবিহনে সন্ত্রাসবাদীর পৃষ্ঠপোষকতা অবিহনে পাকিস্তানের এই নিকৃষ্ট ষড়যন্ত্র কেতিয়াও সফল নহয় সেয়েহে কাশ্মীরক পুনৰ অশান্ত করবলৈ লস্কর ই তৈবাক প্রেরণ করেছে পাকিস্তানে।